গুৱাহাটী মহানগৰীৰ যি পৰ্যটন ক্ষেত্ৰ আছে সেই পৰ্যটন ক্ষেত্ৰসমূহৰ ভিতৰত নতুনকৈ সংযোজন হ'ব ওঠৰ জানুৱাৰীত আৰু ওঠৰ জানুৱাৰীত মুকলি হ'ব ৰাইজৰ বাবে মুকলি হ'ব যি পুৰণা যি উপায়ুক্তৰ কাৰ্যালয় আচলতে স্থানান্তৰ কৰি নিৰ্মাণ কৰা হৈছিল যি পাৰ্ক সেই পাৰ্কৰ শুভ উদ্বোধন হ'ব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে এই পাৰ্কখন আনুষ্ঠানিকভাৱে ৰাইজৰ বাবে ওঠৰ তাৰিখে মুকলি কৰি দিয়াৰ পাছতেই ইয়ালৈ সকলো লোক আহি আচলতে ইয়াত চাবহি পাৰিব আৰু এই পাৰ্কখন আচলতে ইয়াত নিৰ্মাণ কৰা এটাই উদ্দেশ্য আছিল সেই পাৰ্কত যাতে আহি কোনো প পৰ্যটক বা কোনো লোক আহি ইয়াত যেতিয়া আহিব আহি ইয়াত পোনে পোনে আচলতে ইয়াৰ পৰাই চাব পাৰিব ইয়াৰ পৰা উপভোগ কৰিব পাৰিব ব্ৰহ্মপুত্ৰৰ যি নৈসৰ্গিক পৰিৱেশ আৰু উমানন্দ মন্দিৰকে ধৰি যি ধৰণৰ এটা সুন্দৰ পৰিৱেশ আছে মহানগৰীৰ সেই সকলোখিনি পৰিৱেশ এটা স্থানৰ পৰা যাতে ৰৈ আছে আচলতে চাব পাৰে সেইটোক উদ্দেশ্য কৰি আচলতে এই পাৰ্কখন নিৰ্মাণ কৰা হৈছিল আৰু ওঠৰ তাৰিখে যিহেতু মাজত মাত্ৰ কেইটামান দিন ওঠৰ তাৰিখে সেই এই পাৰ্কখন ৰাইজৰ বাবে মুকলি কৰি দিয়া হ'ব আৰু ইয়াত যুদ্ধকালীন ক্ষীপ্ৰতাৰে এতিয়া ইয়াত কাম কৰি থকা হৈছে দেখা পোৱা গৈছে সুন্দৰ এক পৰিৱেশৰ মাজত এই স্থানত এতিয়া যিহেতু নিৰ্মাণ কৰি থকা হৈছে এই পাৰ্কখন দেখা পোৱা গৈছে যিহেতু মূলতঃ যে নদী যি পৰ্যটন আছে সেই নদী পৰ্যটনত যাতে আৰু অধিক গতিশীলতা দিব পৰা যায় যাতে ব্ৰহ্মপুত্ৰ চাবৰ বাবে ব্ৰহ্মপুত্ৰক নিচেই কাষৰ পৰা ব্ৰহ্মপুত্ৰৰ যি নৈসৰ্গিক পৰিৱেশ সেই পৰিৱেশ কাষৰ পৰা চাবৰ বাবে বহু পৰ্যটকে আচলতে বিচাৰে বা বহু লোক আচলতে বিদেশৰ পৰা আহে বা অন্যান্য বহিঃ ৰাজ্যৰ পৰা আহে গতিকে সেইসকল লোকে যাতে এই পাৰ্কত আহিয়েই সকলোখিনি ইয়াত চাব পাৰে সেই সেইকাৰণে আচলতে ইয়াত এই এই ধৰণৰ পাৰ্ক আচলতে নিৰ্মাণ কৰা ইয়াত পাঁচটাকৈ আচলতে গুৰুত্বপূৰ্ণ কাৰ্যালয় এই স্থানৰ পৰা স্থানান্তৰ কৰা হৈছে আৰক্ষী আয়ুক্তৰ কাৰ্যালয় জিলা উপায়ুক্তৰ কাৰ্যালয় পৌৰ নিগমৰ কাৰ্যালয় আদি কৰি প্ৰায় পাঁচটা কাৰ্যালয় এই স্থানৰ পৰা স্থানান্তৰ কৰি অন্য স্থানত সেইসমূহ তাত ভূমি আৱণ্টন দি সেইসমূহ কাৰ্যালয় নিৰ্মাণ কৰা হৈছে এটাই উদ্দেশ্য যাতে পৰ্যটন ক্ষেত্ৰখনত গুৱাহাটীৰ যি পৰ্যটন ক্ষেত্ৰ আছে সেই ক্ষেত্ৰখনত যাতে এক সুন্দৰ ব্যৱস্থা কৰিব পৰা যায় আৰু যাৰ বাবে ওঠৰ তাৰিখে ৰাইজৰ বাবে যিহেতু মুকলি কৰি দিয়া হ'ব আৰু ইয়াত সকলো আছিলে যিসকলে ইয়াৰ দায়িত্বপ্ৰাপ্ত লোক আছে তেখেতসকলে সেই সমগ্ৰ ব্যৱস্থা আচলতে নিৰীক্ষণ কৰি আছে ইয়াত দেখা পোৱা গৈছে ওঠৰ তাৰিখলৈ মাজত মাত্ৰ কেইটামান দিন বাকী কেন্দ্ৰীয় যিহেতু গৃহমন্ত্ৰীগৰাকীয়ে এই পাৰ্কখন মুকলি কৰিব আৰু এক সুন্দৰ পৰিৱেশ এই স্থানতে নিচেই কাষতে আচলতে যি চি জি এম কাৰ্যালয় আছিল সেই চি জি এম কাৰ্যালয় দুদিন কেইদিনমানৰ পাছত হয়তো ইয়াৰ পৰা অন্য স্থানলৈ নিব আৰু এই পাৰ্কখনৰ যি পৰিসীমা সেই পৰিসীমা আচলতে বৃদ্ধি হ'ব আৰু এই স্থানত আচলতে পূৰ্বৰ পৰা এটা পুখুৰী আছিলে সেই পুখুৰীটোক এটা নতুন ৰূপ আচলতে দিছে এই পাৰ্কত আৰু সেই পুখুৰীৰ সকলোখিনি ইয়াত অত্যাধুনিক লাইটৰ ব্যৱস্থা কৰা হৈছে বা সকলোখিনি ইয়াত যিহেতু ব্যৱস্থা কৰা হৈছে বিভাগীয় মন্ত্ৰী অশোক সিংঘালেও এদিন পূৰ্বে এই স্থান পৰিদৰ্শন কৰিছে আৰু তেখেতে সেই সমগ্ৰ ব্যৱস্থাৰ যিহেতু বুজ লৈছে যিহেতু কেন্দ্ৰীয় মন্ত্ৰীগৰাকী ইয়াত গৃহমন্ত্ৰীগৰাকী আহি এই পাৰ্কখন মুকলি কৰিব গতিকে এক কথাত আচলতে ক'ব পৰা যায় এক কথাত ক'ব পৰা যায় যে গুৱাহাটীৰ যি পৰ্যটন ক্ষেত্ৰ আছে সেই পৰ্যটন ক্ষেত্ৰক এক নতুন ৰূপ দিয়াৰ বাবে চৰকাৰে যি ধৰণৰ আচলতে আঁচনি লৈছে সেই আঁচনি হিচাপেই প্ৰথম অংশ হিচাপে ওঠৰ তাৰিখে ৰাইজৰ বাবে মুকলি কৰিব আৰু পৰৱৰ্তী সময়ত যিহেতু ফে ফাঁচী বজাৰ অঞ্চলৰ পৰা তাত দৰ্শকে চাব পৰাকৈ ব্ৰহ্মপুত্ৰ চাব পৰাকৈ যিহেতু সকলোখিনি ব্যৱস্থা উজান বজাৰলৈকে সেই সকলোখিনি কৰা হৈছে গতিকে পৰ্যায়ক্ৰমে সেইসমূহ ৰাইজৰ বাবে মুকলি কৰি দিব ওঠৰ জানুৱাৰীত এই পাৰ্কখন কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে মুকলি কৰিব ৰাইজৰ বাবে